হয় আপোনালোকে এই মুখখন চাওক ইয়াত সম্পূৰ্ণ চিয়াহী কালাৰ দেখিবলৈ কিন্তু সম্পূৰ্ণ ভয়ানক লাগে কিন্তু যিমান ভয়ানক দেখিছে আপোনালোকে সিমান ভয়ানকেই নহয় ইয়াৰ যিটো থকাৰ মোচন বাই মানুহক ভয় খুৱাব যিটো বিচাৰে এনেধৰণে ভয় খুৱাব বিচাৰে মাইনলি ভেনা মাছ মানে সামান্য বিষাক্ত সাপ ইয়াৰ নাম গ্ৰীণ কেট স্নেক বুলি কয় কিন্তু একেই আপোনাৰ এনেকুৱা ৰঙৰে সাপ আছে সেউজীয়া সাপ এটা আছে মৃদু পিট ভাইপাৰ এটা আছে গ্ৰীণ পিট ভাইপাৰ হোৱাইট লিপেড পিট ভাইপাৰ হোৱাইট লিপেড পিট ভাইপাৰটো কি হয় এই ডিঙিৰ এই অংশটোত আপোনাৰ বগা থাকিব বগা এটা বিট থাকিব এই চাইডটোত বগা বিট থাকিব আৰু এইফালে বগা বিট থাকিব এইটো হোৱাইট লিপেড পিট ভাইপাৰ এইটো আপোনাৰ সামান্য বিষাক্ত সাপ কিন্তু সেইকাৰণে আমি সাপ মাৰিব নালাগে কিয় আজি সাপটো সাধাৰণতে ওলালে মানুহে কোবাই বা টঙনিয়ে মাৰি পেলাই এইটো সাপ মাৰিব এইকাৰণে নালাগে তাৰপিছত আপোনাৰ এই সাপটোৰ প্ৰিয় খাদ্য হ'ল আপোনাৰ টুকুৰা চৰাই আমাৰ যিটো দৰ্জী চৰাই কওঁ টুকুৰা চৰাইটো ইয়াৰ প্ৰিয় খাদ্য আৰু এইকাৰণে সি তামোল গছত বা নাৰিকল গছত বেছি বাঁহ লয় ইয়াৰ অসমীয়া নামটো হ'ল মেকুৰী চকুৱা সাপ অকণমান আপুনি মুখখন দেখুৱাওক কেমেৰাত যদি ধৰে আপোনালোকে কালাৰটো চাওক ইয়াৰ তল চাইডটো হালধীয়া হ'ব এয়া হালধীয়া এইটো গ্ৰীণ কেট স্নেক আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত